হয় ক'বলৈ কালি নিশা এক মুখলধাৰ বৰষুণৰ ফলত এতিয়া যোৰহাটত এক অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে এতিয়া মই উপস্থিত আছোঁ যোৰহাটত নোৱালী যিখন ফ্লাইঅভাৰ বনাইছিলে কোনো মাষ্টাৰ প্লেন নোহোৱাকৈ কোনো কোনো প্লেন নোহোৱাকৈ বনোৱাৰ কাৰণে এই দুহেজাৰ একৈছত এই যিটো কৃত্ৰিম বান্ধ এজাক মুখলধাৰ বৰষুণৰ কাৰণে অৱৰ্ণীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বানুহ অহা যোৱাৰ ক্ষেত্ৰত কাষৰীয়া অঞ্চলটোতো দেখা গোটেই কোনো মাষ্টাৰ প্লেন নাই যোৰহাটত কোনো মাষ্টাৰ প্লেন নোহোৱাকৈ এইদৰে ড্ৰেইনসমূহ নিৰ্মাণ কৰা কৰা হৈছে বিগত বিজেপিৰ যিখন গখন ব'ৰ্ড আছিলে ব'ৰ্ডৰ পিছতো সেই মাষ্টাৰ পৌৰসভাৰ যিটো মাষ্টাৰ প্লেন কৰিব লাগিছে সেই ড্ৰেইনৰ ওপৰত যি চাইণ্টিফিকেলি যিধৰণে ড্ৰেইন বনাব লাগিছে সেইবোৰ দেখা পোৱা নাই কিন্তু এতিয়া দেখা গৈছে যে নোৱালীৰ ৰাইজ যে এতিয়া কিছু সময় হয়তো পিছত প্ৰতিবাদ কৰিবলগীয়া পৰিৱেশ হ'ব পাৰে আজি তিনি বছৰ হৈ যোৱাৰ পিছতো ফ্লাইঅভাৰৰ কোনো অগ্ৰগতি দেখা নাই কিন্তু তাৰ হাহাকাৰ ভুগিবলগীয়া হৈছে কাষৰ নোৱালীৰ ৰাইজ মই আপোনাৰ পৰা জানিব খুজিছোঁ দেখা গৈছে নোৱালী বুলিয়ে কোৱা নাই এইটো এটা বিশাল অঞ্চল এই বিশাল বিশাল অহা যোৱা বাট একমাত্ৰ এইটোৱেই কি ক'ব কোনো ফ্লাইঅ'খন বনালে কোনো কোনো মাষ্টাৰ প্লেন নাই কিন্তু যোৰহাটৰ নোৱালী অৰুণীয়া খেতিখন যোৰহাটৰ উন্নয়নৰ বাটখীয়া বুলি আমি আগতে কৈছিলোঁ কিন্তু এতিয়া এটা কথা হৈছে কি যোৰহাটৰ অভাৰব্ৰীজখন হ'বলৈ যাওঁতে ইয়াৰ ছাইডৰ যিটো ড্ৰেইনৰ যিটো আন্তঃগাঁথনি হ'ব লাগিছিলে সেই আন্তঃগাঁথনিটো বৈজ্ঞানিকসন্মতে হোৱা নাই যোৰহাটৰ বিভাগীয় অভিযন্তা কোনো আহি ইয়াত আজিলৈকে কাম চোৱা নাই আজি তিনিবছৰ হৈ গ'ল আমি ৰাইজৰ প্ৰতিনিধিয়ে হওক জিলা প্ৰশাসনৰ বৰমূৰীয়াই হওক ইয়াত আমি আগতে দেখি পোৱা নাই পানী অকল আজিয়ে হোৱা নাই আগতেও হৈছে আমি ইয়াত থকা স্থানীয় যিবিলাক এজাক বৰষুণতে হৈছে তেনেকুৱা যদি চৌবিছ ঘণ্টা দিবলৈ কি হ'ব নহয় এই গোটেই কথাটো হৈছে চৌব্বিছ ঘণ্টা দিবলৈ হ'লে মানুহৰ ঘৰৰ ভিতৰত পানী সোমাইছে অলৰেডি এই মূৰৰ মূৰৰ ওপৰত যাবগৈ পানী মানুহ ৰাস্তাত ওলাব নোৱাৰিছে আগতেও আমি যেতিয়া আহি পেলাই কওঁ যে ইয়াৰ পানী হৈছে ইয়াত এজন মহৰি থাকে তাৰ পৰা ইঞ্জিনিয়াৰক আজিলৈকে দেখি পোৱা নাই আৰু আমি এই যিটো সমস্যা হ'ল সেই সমস্যাটো অনাগত দিনত সমাধান হ'ব বুলি ভবা নাই ইয়াত দুটাকৈ ঘৰ আছে আজিলৈকে ভাঙিব পৰা নাই জিলা প্ৰশাসনে দুটা ঘৰ বোলে কিবা ছাবচিডি জুডিচিয়াৰী মেটাৰ চলি আছে এটা ঘৰত কৈছে আমি পইচা বেছিকৈ লাগে সেইটো কাৰণে ঘৰটো ভাঙি দিয়া নাই তাৰ ছাইডৰ ড্ৰেইনটো কমপ্লিট হোৱা নাই ইয়াৰ আগত এটা ড্ৰেইনৰ ওপৰত এটা লাইটৰ প'ষ্ট বঢ়াই দিলে সেইকাৰণে পানীটো হয়তো কাটিব পৰা নাই আৰু বিভাগীয় অভিযান বা বিভাগীয় বিষয়া জিলা প্ৰতিনিধি জিলা প্ৰতিনিধিসকল কোনো আহি ইয়াত আজিলৈকে আমাক কোনোদিন চোৱা নাই যে কামটো কেনেকৈ হৈছে সেইসকল নঙালী বুলি নহয় আজি যোৰহাটত এজাৰ মুখলধাৰ বৰষুণৰ ডি চি বি ৰ'দ কৰক দিগম্বৰ চৌক এনেকুৱা প্ৰত্যেকটো অঞ্চলতে পানী হৈছে এইটো কিন্তু বিগত বিশ বছৰত কংগ্ৰেছ চৰকাৰৰ দিনত কৃত্ৰিম বানপানীৰ যিটো সমস্যা আছিলে সেই সমস্যাটো আজি একেটাই আছে কোনেও ইয়াত পৰিৱৰ্তন কৰিব পৰা নাই যোৰহাটৰ জিলা প্ৰতিনিধি হওক যোৰহাটৰ বিগত দিনত যোৰহাটৰ ৰাজ্যসভাৰ সাংসদ কামাখ্যা দাসা হওক সকলো কিন্তু এই ক্ষেত্ৰত কোনেও কিন্তু গুৰুত্ব দিবলৈ পৰা নোৱাৰিলে কি ক'ব দাদা এই যিটো বিষয় এটা বিশিষ্ট অঞ্চল এই এতিয়াতো পানীটো কোনফালে ওলাব কেতিয়া ওলাব কেনেকৈ শুকাব এই বেলেগ অঞ্চলৰ কথা মই নকওঁ সেইবোৰ শুকাই যায় কিন্তু এই পানীটো এতিয়া কি হ'ব এইটো ব্লকেজটোতো মানে ড্ৰেইনটো ভালকৈ মানে কামখিনি হোৱা নাই সেইকাৰণে ব্লক আছে ব্লকৰ কাৰণে ইলেক্ট্ৰিকৰ পষ্টো মাজত আছে আৰু সেইটো কাৰণে আমাৰ এই পানীৰ সমস্যাটো এইটো সদায়ে থাকিব এনেকৈ আৰু এইটো কেতিয়াও মানে নিৰ্মূল নহয় হয় ক'ব লাগিব ৰাজেন্দা এই পানী আপুনিতো দেখিয়ে আছে এইটো গোটেই এৰিয়াটো পানী হৈছে এতিয়া এতিয়া সমস্যাটো কেনেদৰে সমাধান হ'ব নাই এইটো সমস্যাটো এটা সমাধান হ'ব আপোনাৰ যিটো আমাৰ ৰেলৱে কালভাৰ্ট যিটো আছে সেই ৰে'লৱে কালভাৰটো আপোনাৰ যিটো মহুৰাজানত পৰিছে সেই মহাজানৰ পৰা সেইটো ৰে'লৱে কালভাৰটো এটা মানে চুঙা সদি এটা কালভাৰত আছে গোটেই জাবৰবোৰ জমা হয় গতিকে সেই জাবৰ নিষ্কাশনৰ বুলি নামততো একো নায়েই আৰু আপোনাৰ এতিয়া সেই কালভাৰটো যদি সেই মানে বদলি কৰি নিদিয়ে তেতিয়া কিন্তু এইটো সমস্যা আমাৰ সমাধান নহয় আমি ৰাতিপুৱা শুৱাই নাই এতিয়ালৈকে পানীৰ মাজতে আমি আছোঁ এতিয়া ঘৰ হয় ক'বলৈ গ'লে এজাক মুখলধাৰ বৰষুণ এজাক মুখলধাৰ বৰষুণত এইটো এটা নৱলী আপোনালোকৰ এটা পৰিৱেশহে মই মাত্ৰ দেখুৱাইছোঁ ইয়াৰ পিছতো যোৰহাটৰ বিভিন্ন অঞ্চল আজি দেখা গৈছোঁ যে ডি চি বি ৰ'দে কওক আজি ৰজা মৈদামে কওক বা নিউ কলনীয়ে কওক গোটেই অঞ্চল বিস্তৃতভাৱে পানীত পানী পনবন্দী হৈ পৰিছে লোকসকল কিন্তু বিশেষকৈ ক'ব লাগিব এই নোৱালী এই যিটো ঠাই ভৰাম কৰিছিলে তাৰ কাষৰীয়া যিবোৰ ড্ৰেইন যিটো বিজ্ঞানসন্মত হ'ব লাগিছিল সেই বিজ্ঞানসন্মত নোহোৱাৰ কাৰণে এইটো এটা উদাহৰণ এজাক বৰষুণৰ মাত্ৰত এটা উদাহৰণ পৰৱৰ্তী অৱস্থাত এনেকুৱাতকৈ যদি ভয়ংকৰ চৌব্বিছ ঘণ্টা যদি বৰষুণ হ'বলৈ হয় সকলো ৰাইজ যিসকল ইয়াৰ স্থানীয় ৰাইজ আছে সকলো ঘৰত পানী পনবন্দী হৈ পৰিব আৰু এই ক্ষেত্ৰত বিভাগীয় যদি ব্যৱস্থা নলয় অতি সোনকালে আৰু আনগত বাৰিষা দিনকেইটাত যিহেতু এতিয়াও আছে আৰু দুই তিনি মাহ বাকী আছে কিন্তু ভয়ংকৰ এক পৰিণতি সদৃশ হৈ পৰিব এই নোৱালী